माननीय মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা ডাঙরিয়াক অন্তর হইতে ধন্যবাদ দিছো। মুখ্যমন্ত্রী ডাঙরিয়া বসবাস করা সরু বড় সকলো জাতি জনগোষ্ঠীক সমানভাবে আগুয়াই লৈ যাওয়ার কারণে প্রয়াস করেছে, সকলোরে নিজস্ব পরিচয় ভাষা সংস্কৃতিক আগুয়াই লৈ যাবার কারণে পরিচয় করাই দিবার কারণে প্রয়াস করেছে। আর ঠিক একদরে আজি ইতিহাসত প্রথমবারের ভাবে আজি আদিবাসী চাহ জনগোষ্ঠী কলাক্ষেত্র নামাকরণেরে আজি আমি ইয়াত কাম আরম্ভ করেছো, ভূমি পূজন করেছো। আর আমার এটা প্রচেষ্টা থাকিব যাতে বৃহৎ অসমীয়া সমাজের এটা অবিচ্ছেদ্য অঙ্গ আদিবাসী চাহ জনগোষ্ঠী সমাজ, আর তেওঁলোকর যে কলাকৃষ্টি আছে, তেওঁলোকর যে ভাষা আছে, তেওঁলোকর যিখিনি সাজপাৰৰপৰা আদি কৰি পেলাই যিখিনি আছে এই সকলোবিলাক ইয়াতে সংরক্ষণৰ ব্যৱস্থা হ'ব। আৰু যিটো চাহ উদ্যোগ আছে, চাহ উদ্যোগৰ এটা দীঘলীয়া ইতিহাস আছে, 200 বছৰীয়া ইতিহাস, আৰু এই সকলোবিলাক যাতে ইয়াতে সংরক্ষণৰ ব্যৱস্থা থাকে, বিশ্বৰ সকলো প্রান্তর পৰা যিসকল লোক আহিব তেওঁলোকে অসমৰ চাহ উদ্যোগটোৰ বিষয়ে ইয়াতে তেওঁলোকে জানিব পাৰিব। আৰু ইয়াত যিসকল লোকে চাহ উদ্যোগটোক আজি আৰম্ভৰ পৰা আজিলৈকে তেওঁলোকে জীয়াই ৰাখিছে, তেওঁলোকৰ জীৱনধাৰা, তেওঁলোকৰ ভাষা সংস্কৃতিৰ বিষয়ে ইয়াতে জানিবৰ কাৰণে তেওঁলোকে সক্ষম হ'ব, তেনেধৰণৰ চিন্তাধাৰাৰে আচলতে আমি এই কলাক্ষেত্ৰখন গঢ়ি তুলিব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদেৰে। আৰু মই আশা কৰিছোঁ যে ই এক সৰ্বসুন্দৰ হ'ব। আৰু আমি ইয়াক এটা বিশেষ কাৰণত ইয়াতে আমি এই স্থানটো আমি লৈছোঁ কাৰণ ওচৰতে বিশ্ববিখ্যাত কাজিৰঙা আছে, আৰু কাজিৰঙা মানুহে আহি পেলাই কাজিৰঙা চোৱাৰ পাছত এতিয়া মানুহে আৰু ক'ৰবাত কিবা চাব বিচাৰে, তো গতিকে আমি এই কলাক্ষেত্ৰটো তেনেধৰণৰ টুৰিজিমক লক্ষ্য কৰি পেলাইও আমি ইয়াতে নিৰ্মাণ কৰিছোঁ যাতে যিসকল টুৰিজিম আহিব কাজিৰঙা চাবৰ কাৰণে, উপভোগ কৰিবৰ কাৰণে, আৰু তেওঁলোকে যাতে এই আদিবাসী চাহ জনগোষ্ঠীৰ এই কলাক্ষেত্ৰখনকো যাতে ভুমুকি মাৰে আৰু তেওঁলোকে ইয়াত থকা বিভিন্ন বিষয়সমূহ অধ্যয়ন কৰিব পাৰে, তাৰ কাৰণে সকলোবিলাক ব্যৱস্থা ইয়াত থাকিব। তো গতিকে মই আশা কৰিছোঁ যে বৃহৎ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত যি আমাৰ এই জনগোষ্ঠীটোৰ অৱদান আছে, আৰু এই অনুষ্ঠানটোৱে অসমীয়া জাতিটোক শক্তিশালী কৰাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিব। নিশ্চিতভাৱে ইতিমধ্যে আমি তেওঁলোকৰ লগত বহিছোঁ আৰু তেওঁলোকৰ দীঘলীয়া সমস্যা এটা সমাধান হ'ব। ইতিমধ্যে তেওঁলোকে মোক আপত্তি দৰ্শাইছে, আজি তেওঁলোকে দীৰ্ঘদিন ধৰি এই অঞ্চলত তেওঁলোকে খেতি বাতি কৰি পেলাই যিডোখৰ মাটি তেওঁলোকে ৰাখিছে আজিলৈকে তেওঁলোকৰ পাত্তা তেওঁলোকে পোৱা নাই। মই ইয়াৰ পৰাই আমাৰ ৰেভিনিউ মিনিষ্টাৰৰ লগত মই কথা পাতিলোঁ আৰু তেওঁ ইতিমধ্যে প্ৰতিশ্ৰুতি দিছে। মই ইতিমধ্যে আমাৰ যিজন চাৰ্কল অফিচাৰ আছে তেখেতক মই নিৰ্দেশ দিছোঁ যে ইয়াত যিমান সংখ্যক মানুহ বহিছে তেওঁলোকৰ সকলোৰে যাতে প্ৰপ'জেল এটা বনে। আৰু আমি আপোনালোকে জানে যে এইবাৰ বসুন্ধৰা 3ৰ জৰিয়তে আমি যিসকল আদিবাসী চাহ জনগোষ্ঠীৰ লোক আছে তেখেতসকলক আমি মাটিৰ পাত্তা দিম। তো ইয়াত যথেষ্ট চৰকাৰী মাটি আছে আৰু সেই মাটিসমূহত আমাৰ এই যিসকল লোক ইয়াতে আমাৰ এই কলাক্ষেত্ৰৰ বাবে মাটি আগবঢ়াই দিছে তেখেতসকলৰ বাবে স্থায়ীভাৱে তেওঁলোকৰ মাটি যাতে আমি দিব পাৰোঁ, তেওঁলোকৰ মাটিৰ পাত্তা দিব পাৰোঁ তাৰ ব্যৱস্থা হ'ব। তেওঁলোকে ইতিমধ্যে এই কথাটো মানি লৈছে, তেওঁলোকে আমাক সহযোগিতা কৰিছে আৰু ময়ো নিজৰ আন্তৰিকতাৰে যিদৰে ভাবিছোঁ ইয়াত কলাক্ষেত্ৰটো হওক ঠিক একেদৰে সেই আন্তৰিকতাৰে ভাবিছোঁ যে এই মানুহখিনিৰো মাটিৰ পাত্তাটো তেওঁলোকে পাওক। আৰু তাৰ কাৰণে মোৰ নিজস্ব ব্যক্তিগত হিচাপে মই তেওঁলোকক মাটিৰ পাত্তাটো দিয়াই দিবৰ কাৰণে যিখিনি কৰিব লাগে সেই সকলোখিনি মই কৰিবৰ কাৰণে মই প্ৰয়াস কৰিম। নিশ্চিতভাৱে ইতিমধ্যে আপোনালোকে দেখিছে যে যোৱা দীৰ্ঘদিন ধৰি কংগ্ৰেছ দলটোৱে অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীক যিদৰে তেওঁলোকে প্ৰতাৰণা কৰিছে, তেওঁলোকে যিদৰে অসমীয়া জাতিটোৰ অধিকাৰবিলাক কাঢ়ি পেলাই সকলোকে বঞ্চিত কৰিছে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিদৰে ভেদাভেদ সৃষ্টি কৰিলে আৰু অসমখনক এটা অতি অশান্তকৰ পৰিস্থিতিলৈ এৰি দিলে, আৰু এই সকলোবিলাক কথা চিন্তা কৰি পেলাই আচলতে মানুহে এতিয়া প্ৰত্যেকটো জাতি জনগোষ্ঠীয়ে বিচাৰিছে যে অসমত
শান্তি তেওঁলোকে চলিব লাগে আৰু শান্তি আৰু সমন্বয়ৰ জৰিয়তে অসমখনক আগুৱাই লৈ যাব লাগে যি মুখ্যমন্ত্রী ডাঙৰিয়াৰ আহ্বান আৰু মুখ্যমন্ত্রীৰ ডাঙৰিয়াৰ আহ্বানৰ প্ৰতি সকলো জাতি জনগোষ্ঠীয়ে সহাৰি জনাই পেলাই এতিয়া সকলোৱে একাকাৰ হৈ পেলাই অসমখনক আগুৱাই লৈ যাব বিচাৰিছে আমাৰ লক্ষ্য আছে যে ভাৰতবৰ্ষৰ বুকুত আমি অসমখনক এখন শক্তিশালী ৰাজ্য হিচাপে নিৰ্মাণ কৰা প্ৰতিষ্ঠা কৰা আৰু এই দিশত আপোনালোকে দেখিছে যে ইয়াৰ যুৱক যুৱতীসকলেই হওক শ্ৰমিকেই হওক খেতিয়কেই হওক বা আমাৰ মহিলাসকলক সকলো ইয়াত সকলোৱে হাত আগবঢ়াইছে আৰু তেনে ক্ষেত্ৰত কোনো কাৰণতে পুনৰ এটা অশান্তি নিবিচাৰে কোনো কাৰণতে আমাৰ ভেদাভেদ নিবিচাৰে সমন্বয়ৰ জৰিয়তে সকলোৱে আগবাঢ়িব বিচাৰে আৰু তেনে ক্ষেত্ৰত ইতিমধ্যে এইটো প্ৰমাণ হৈছে যে ভাৰতীয় জনতা পাৰ্টীয়ে যেতিয়ালৈকে এইখন চৰকাৰে দায়িত্ব বহন কৰিছে তেতিয়াৰ পৰা অসমত শান্তি ঘূৰি আহিছে তেতিয়া সমন্বয় ঘূৰি আহিছে আৰু তেতিয়াই আপোনালোকে দেখিছে যে কম সময়ৰ ভিতৰতে যিদৰে অসমখনৰ প্ৰগতিৰ দিশত আমি সকলোকে লগত লৈ পেলাই আগবাঢ়িব পাৰিছোঁ আৰু তেনে ক্ষেত্ৰত ৰজনীনা আমাৰ নিজৰে হয় কিন্তু তেওঁৰ দেউতাকো বহুদিন ৰাজনীতিক ক্ষেত্ৰখনত আছিলে আৰু সেই দলটোৰ লগত থাকি পেলাই তেওঁলোকে কিমান কি কৰিলে সকলোৱে জ্ঞাত তো গতিকে যিহেতু দিল্লীত আমাৰ এখন শক্তিশালী চৰকাৰ আছে অসমতো আমাৰ শক্তিশালী চৰকাৰ আছে আৰু দিল্লীত পুনৰবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এখন চৰকাৰ শক্তিশালীভাৱে গঠন হ'ব আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হিচাপে তেওঁ পুনৰবাৰ শপত গ্ৰহণ কৰিব আৰু এই গোটেই কথাবিলাক চিন্তা কৰি পেলাই এইবাৰ কামাখ্যা প্ৰসাদ তাচাক ডাঙৰীয়াকে মই আশা কৰিছোঁ যে সকলো জাতি জনগোষ্ঠীয়ে প্ৰায় 80-90% ভোট প্ৰদান কৰি পেলাই কামাখ্যা প্ৰসাদ ডাঙৰীয়াক জয়যুক্ত কৰাব পাছত হ'ব বহুত মোক তুমুক কৈ পেলাই পঠিয়াই দিয়ে আমাক নিদিয়ে কোনোবাই বেলেগ মানুহ কিনিলে পটককৈ নিয়াদি হৈ যায় আৰু আমি ইমান বছৰৰ পৰা খেতি খাই আছোঁ হাতীয়েও খেতি খাই দিয়ে আমি তথাপিও যে চৰকাৰক আবন্দন জনা নাই যে আমাক খেতিপূৰ্ণটোৰ কিবা এটা দিব লাগিব তথাপিও আমি এনেকৈ কৰি খাই আছোঁ আজি বেলেগ পাৰ্টিও আহি পেলাই এই খুটা চুটা মাটি চাটি পুতিছিলে আমি খেদি দিলোঁ এতিয়া 5 বছৰ মূৰামূৰি কাজিয়া হৈ আছে আজি কৈছে ইয়াত কলাক্ষেত্ৰ হ'ব কলাক্ষেত্ৰটোতো আমাৰ এই নিজৰে হয় কিন্তু আমি খেতি খোৱা মাটিটো কেনেকৈ দিম দিবতো নোৱাৰোঁ নহয় যদি মন্ত্ৰী ছাৰে আজি আহি পেলাই কৈছে আমাক যে মাটি দিম উচিত দাম দিম তোমালোকক কিন্তু পইচা নলওঁ আমাক মাটিৰ বদলি মাটি দিলেহে আমি দিম মাটি নহ'লে আমি মাটি দিম বুলি মানা নাই আৰু নামানোও কেতিয়াও যদি আমাক মাটিৰ বদলি মাটি দিয়ে সেইটোহে আমি মানি ল'ম কিন্তু খেতি খোৱা মাটি বাগানৰতো কি ক'ম আৰু বাগানটো আমাৰ নিজৰে খেতি হয় আজি কোম্পানীয়ে কালি যদি বন্ধ কৰি গুচি যাব খেতি কৰি পেলাই খাব লাগিব আমাক কিবা আলোচনা কৰিছিল আলোচনাটো কোনোদিনো কৰা নাই আজি মন্ত্ৰী আহিব বুলি আমি গম পোৱা নাই আজি আমাৰ নিজৰে জাতি গোটেই হয় কিন্তু আমি নাজানো যে আজি মন্ত্ৰী
কোনোৱে জনা নাই আমাক আমি তো কামৰ পৰাহে আহিছোঁ কাম গৈছিলোঁ আজি আমাৰ কোম্পানীয়ে যদি ক'ব আমাক আজি তুমি নাম নিলিখোৱাকৈ আহিছা হাজিৰা নিদিব আমাক যদি ৰাইজৰ বস্তু হয় ৰাইজৰ কাৰণে কৰিছে আপোনাক জনাব লাগিছিল নাই নাই কোনোৱে জনা নাই এইকাৰণে আমি গমেই নাপাওঁ য'ত পৰা ফোন কৰি কৰি মাতিছে আমাক তেতিয়াহে আহিছোঁ মই আছোঁ কহৰা বাগানত কোনোবাই আছে চৌবিছ নম্বৰত মানুহকেইটাতো বুটলি গৈছে নে গোটেই বোলে এতিয়া আহি পেলাই গম পাইছোঁ নে এনেকুৱা তেনেকৈ দৌৰি আহিছে মন্ত্ৰীও আহিছে কিন্তু আমি গম পোৱা নাই মন্ত্ৰী আহিছে বুলি আজি উমুকাই আহিব বুলি আমি গম পোৱা নাই হয় আজি ইয়াত মন্ত্ৰী ডাঙৰীয়া আহিছে আৰু আপোনালোকে সকলোৱে দেখিছে ইয়াত ধৰক বাগানৰ মানুহখিনিয়ে বহুত দিনৰ পৰা আমাৰ যি ৰঙাজান বাগিচাৰ হাতীখুলি বাগিচাৰ ৰাইজে এই মাটিত খেতি খোলা কৰি খাই আছে ইয়াত কি কেন্দ্ৰ আহিছে তাক লৈ বাধা কৰাৰ কাৰো কথা নাই কিন্তু মানুহসকলৰ আমাৰ মানুহখিনিৰ এটাই দাবী যে এই মাটিখিনি আগত তেখেতসকলৰ নামাকৰণ হওক তাৰপিছত কথা পাতক কি হয় নহয় কাৰণ তেখেতসকলৰ মাটি বুলি ক'লে কেৱল এইকণে আছে আৰু সেইকাৰণে ইয়াত যি অভদ্ৰামী চলিছে সেইটো মুঠেও এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া নহয় ইয়াত চাৰ্কুল অফিচাৰ আছে ইয়াত পুলিচ বিষয়ববীয়া আছে ইয়াত মন্ত্ৰী ডাঙৰীয়া আছে তাৰ স্বত্তেও কেৱল মাত্ৰ বিভাজনৰ ৰাজনীতি আমি ইয়াত দেখা পাইছোঁ আপোনালোক সকলোৱে দেখা পাইছে আৰু এই বিভাজনৰ ৰাজনীতিক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ সেইটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয় অসমৰ ভূমিত আমি সকলোৱে ভাই ককাই হিচাপে আছোঁ তাত বিভাজনৰ ৰাজনীতি কোনো কৰিব নালাগে মই মোৰ ভাই দাদাসকলক কৈছোঁ যে বিভাজনৰ ৰাজনীতি আপোনালোকে নানিব আৰু যি মানুহৰ যি প্ৰাপ্য অধিকাৰ আছে তাক সাব্যস্ত আপোনালোকেও কৰক আমাৰো সেয়াও দাবী সেয়াই দাবী যে আমি সেই অধিকাৰখিনি যাতে আমি ল'ব পাৰোঁ কি বুলি বাধা প্ৰদান কৰা হৈছে আপোনাক বাধা প্ৰদান কৰিছে যেন ৰাইজে যিটো কৈছে যে মাটি বাৰী আমি আজিলৈকে পোৱা নাই আৰু সেইষাৰ কথাই আমিও মন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে আমাৰ মাটি বাৰী আমাক দিব লাগে আৰু সেই কথাটোত কি বাধা প্ৰদান কৰা হৈছে আমি নাজানো উচতনি কোনে দিলে সকলোৱে দেখিছে আপোনালোকে দেখিছে কথা বহুত আগৰ পৰা চলি আছে ময়ো এজন ৰাইজৰ মানুহ হিচাপে মোক মাতিছে হয় মই এজন বোকাহাটৰ জনপ্ৰতিনিধি হয় ৰাইজে প্ৰমাণিত কৰিছে সেয়া তাত কিছুমান মানুহৰ জ্বলিব পাৰে জ্বলি থাকক বিপক্ষ পাৰ্টিৰ আমাৰ ক'বলগীয়া একো নাই কিন্তু বোকাঘাটত এটা শেষ কথা যে ইয়াত বিভাজনৰ ৰাজনীতি হ'ব নালাগে ইয়াত বাগান বুলি দ অঞ্চল বুলি মিচিং আদিবাসী অসমীয়া বুলি বিভাজন কোনো কাৰণতে হ'ব নালাগে সেয়া আমাৰ স্পষ্ট কথা আৰু প্ৰতিজনকে আমাৰ সেয়াই দাবী যে এই ধৰণৰ ৰাজনীতি আপোনালোকে নানিব কাৰ্যসূচী ইয়াত এটা কেন্দ্ৰৰ উন্মোচনীৰ কাৰণে আহিছে আৰু জনগণে যিটো দাবী বহুত দিনৰ পৰা কৰি আহিছে জনগণে যে এই মাটিখিনি আমাৰ পূৰ্বপুৰুষৰ দিনৰ পৰা আমি খেতি বাতি কৰি খাই আছোঁ আমাৰ পৰা এইখিনি মাটি কাঢ়ি নল'ব বুলি আৰু সেইকণ কথাই জানো কিয় শুনিব নোৱাৰে এটা বৈজ্ঞানিক প্ৰক্ৰিয়া আছে আমি বহিবলৈ প্ৰস্তুত আছোঁ কি কাৰণে কি ধৰণে কৰিব লাগে য'ত কেন্দ্ৰটোও হৈ উঠিব আৰু মানুহখিনিও যাতে বিতাড়িত নহয় আৰু এই ধৰণৰ আমাৰ সংবিধানে আমাক স্পষ্ট দিশ দি থোৱাৰ পাছত কিয়নো এনেকৈ মানুহক প্ৰতাৰণা কৰা হৈছে কিয়নো এনেকৈ মানুহক দমন কৰা হৈছে আমি আজি ভাবিবলৈ বাধ্য হৈছোঁ যে ভাৰতৰ গণতন্ত্ৰ আৰু কেইদিন বাছি থাকিব আকৌ পুনৰবাৰ আমি স্বাধীনতাৰ সংগ্ৰাম কৰিবৰ কাৰণে সাজু হ'ব লাগিব যেন আমাৰ অনুভৱ হয় আৰু এই ধৰণৰ কথাবোৰ আমাৰ দুখ লাগে যেতিয়া নিজৰ মানুহবোৰে বুজি নাপাই পেলাই আনৰ লগত কাজিয়া পেচাল কৰে আৰু কয় যে আপোনালোকে বিভাজনৰ ৰাজনীতি কৰিছে য'ত কি তেখেতসকলে বিভাজনৰ ৰাজনীতিত আশ্ৰয় লৈছে আৰু বোকাখাটবাসীয়ে এইটো কেতিয়াও সফল হ'বলৈ নিদিয়ে।